ঢেকি খালত উৰিছে বাৰুদৰ গোন্ধ। আকাশত ৰাফেলে দেখুৱাব পোহৰৰ খেলা। আতংক নহয়, কোভিড-19 এইবাৰ দিব আনন্দ। পিঠা পনাৰ বাবে ঢেকীশালত এই ব্যস্ততা নহয়, ব্যস্ততা পোহৰৰ উৎসৱ দীপানিতাৰ বাবে। নলবাৰী জিলাৰ চৰিয়া গাঁৱৰ দৃশ্য এয়া। পুৰুষ মহিলা সকলো ব্যস্ত আতচবাজী নিৰ্মাণত। আতচবাজীৰ কাৰখানাত সাজু ৰাফেল, সাজু কোভিড-19ৰ ৰকেট। এটা নাম দিছোঁ আমি, যিটো কৰোণা মহামাৰী চলি আছে সেইটো কাৰণে আমি কোভিড-19। এতিয়া বৰ্তমান কলগছ আছে, ফুলজাৰী এইগিলা বনাই আছোঁ। আৰ্থিক অনাটন, তাৰ মাজতেই লকডাউন, সকলো দিশৰ পৰা ঝুৰুলা। এইসকল মৃৎশিল্পী এতিয়া ব্যস্ত মাটিৰ চাকি নিৰ্মাণত। এনেধৰণে এই পৰিয়ালটোৰ সমূহ সদস্যই এনেধৰণে মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। যিহেতু দীপাৱলীলৈ মাজত মাথোঁ আৰু কেইটামান দিন, আৰু তাৰ সমান্তৰালভাৱে যিহেতু মাটিৰ চাকিৰ যি চাহিদা বৃদ্ধি হৈছে, আৰু তাৰপিছতে এনেধৰণে মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। মহানগৰীৰ পৰা মাত্ৰ কেইকিলোমিটাৰমান দূৰত অৱস্থিত এইখন ৰজাপুখুৰী গাঁও। ঘৰে ঘৰে ব্যস্ততা বাঢ়িছে। কুমাৰশালৰ পৰাই এইসকল মৃৎশিল্পীৰ আহ্বান চৰকাৰলৈ। বাৰতকৈ আমাৰ এইবাৰ বিক্ৰীটো সীমিত, মানে এইকাৰণে কোভিডৰ কাৰণে যে লকডাউন দিলে, লকডাউনৰ কাৰণে আমাৰ বজাৰত বস্তুটো বিকা যোৱা নাই। লগতে চীনা সামগ্ৰীৰ কাৰণেও আমাৰ বস্তুবিলাক বিকাটো কম হয়। সেইকাৰণে চৰকাৰে যদি চীনা সামগ্ৰীটো বৰ্জন কৰে, বিকা বন্ধ কৰি দিয়ে, তেতিয়া আমাৰ থলুৱা সামগ্ৰীবোৰ বিকা যাব। ধুবুৰীৰ এইসকল মৃৎশিল্পীয়েও বজাৰলৈ উলিয়াই দিছে হাজাৰ হাজাৰ মাটিৰ চাকি। মই 30,000 দিছোঁ পাইকাৰী দিছোঁ, আৰু অলপ হ'ব, আৰু 5-6,000 হ'ব। এইটো জ্বলাব লাগিব, জুই দি এইটো পুৰাব লাগিব, পুৰোতে ল'ব পাইকাৰী আহি আছে, লৈ আছে। এইবছৰ হ'ব অলপ দিব বুলি, মানে মোটামুটি হ'ব আৰু। কোভিড প্ৰট'কলৰ মাজেৰে দীপাৱলী উদযাপনৰ বাবে সাজু সমগ্ৰ দেশ তথা ৰাজ্যবাসী। তাৰ মাজতে ঠায়ে ঠায়ে উঠিছে চীনা সামগ্ৰী বৰ্জনৰ হুংকাৰ। নিউজ ডেস্ক, প্ৰাগ নিউজ।